গুড মৰ্ণিং, আজি এটা বিশেষ দিন। আজি আমাৰ বিয়া হোৱাৰ 2 বছৰ হ'ল। 2 বছৰ পাৰ কৰিলোঁ এখেতৰ লগত, আৰু সকলোৱে আশীৰ্বাদ কৰিব যাতে আমাৰ যুগ্ম জীৱনটো ভালদৰে পাৰ হয়। আহিবলগীয়া দিনবোৰ সকলোৱে আশীৰ্বাদ কৰিব, আৰু লগতে দেখুৱাই যাওঁ আপোনালোকক আজি এনিভাৰ্চাৰী বুলি বিশেষ একো আয়োজন কৰা নাই ঘৰত। তাৰপিছত এতিয়া মানে এনেই মন্দিৰত গ'লোঁ, ওচৰৰে ধাৰেশ্বৰী মন্দিৰত দুয়োজনে ভগৱানৰ আশীৰ্বাদ লৈ আহিলোঁ, এখন শৰাই দিলোঁ। লগতে এতিয়া আহি ঘৰ অকণমান খীৰ বনাবলৈ লৈছোঁ, আৰু গধূলিকৈ আমি দুয়োটা অকণমান ওলাই যাম, লগত যাব। এনেকৈ অকণমান ওলাই যাই এনজয় কৰিম আৰু এইখিনি সময়, ভাল লগা দিন এটা বিশেষ সেয়ে। সকলোৱে ভিডিঅ'টি সম্পূৰ্ণকৈ চাব, আৰু ভাল লাগিলে লাইক কমেণ্ট এটা কৰি দিব। এয়া আমি আহি পালোঁ ধাৰেশ্বৰী দেৱালয়। যিহেতু আজি এটা বিশেষ দিন, সেয়ে ভগৱানৰ আশীৰ্বাদ লোৱাটো জৰুৰী হয়, সেয়েহে আমি দুয়োজনে ভগৱানৰ ওচৰলৈ সেৱা জনাবলৈ আহিলোঁ, আৰু বহুত বেছি জলদি আহি পালোঁ। ভক্তৰ ভিৰটো কম আছে, আমি বহুত জলদি গৈ পালোঁ। এইফালে ভগৱানৰ আশীৰ্বাদ লৈ শৰাই এখন দি আমি সেৱালৈ ঘৰলৈ উভতিলোঁ, আৰু ঘৰতে অকণমান খীৰ বনালোঁ আমি ঘৰৰ কেইজনে খাবলৈ। এনেদৰে অকণমান খীৰ বনাই লৈ ভাত পানী খাই দুপৰীয়া গধূলিকৈ আকৌ ফুৰিবলৈ ওলালোঁ। ভিডিঅ'টি সম্পূৰ্ণকৈ চাই যাব লাষ্টলৈকে। কেইজনী আৰু মাহঁতে নাহিলে, আৰু এইফালে সৰুহঁতক মাতিছিলোঁ, সৰুহঁত আহি পালে বোলে সৰুৱে গিফ্ট দিলে, আৰু এইফালে আমি বহি এতিয়া অকণমান কথা পাতিলোঁ। তাৰপৰা অকণমান চাহ খাওঁ, কফি খালোঁ, কফি আৰু পকৰি খালোঁ, অকণমান খাই লওঁ। আৰু এইফালে ৰিজৰ্টখন ধুনীয়া আছিলে, নতুনকৈহে হৈছিলে, আৰু ৰিজৰ্টখনৰ চাৰিওফালে চালোঁ। চাই লৈ আমি কেইখনমান ফটোশ্বুট কৰিলোঁ, কেমেৰামেন লৈ গৈছিলোঁ লগত, সেয়েহে এনেদৰে ফটোশ্বুট কৰিলোঁ। তাৰপিছত এনেদৰে অকণমান ফটোশ্বুট কৰাৰ পিছত অকণমান দেৰিকৈ কাটিম, চৌচাই কেমেৰামেন লাইটৰ পোহৰ কম আছিলে বাবে ইহঁত কেইজনীয়ে মোবাইলৰ ফ্লাছ জ্বলাই কিনে ফটোশ্বুট কৰি আছোঁ আমি কেইজনীয়ে। ভিডিঅ'টি সম্পূৰ্ণকৈ চাব, আৰু ভাল লাগিলে লাইক কমেণ্ট এটা কৰি দিব। মানুহজন নিবেদন কৰিছে।